Prideest Entertainment's presence. Mon Mandir, Mon Mandir, Mon Mandir. Toh noni chalagat kotha pat, toh ni chhoto khama kore dibo. Manuhe bhul kore, kintu he bhulor udhorni kora tu he asal kotha. Raj nohar har, kijani Pallavire hat nai tu. Moor tu tairu bote khonde hoyse. Tene hole mama police or agor Pallavire kotha tu koi nitiye kyo. সোয়াবিয়া পল্লবিক আমি এখনদে কৰিছো কিন্তু তাই বিৰুদ্ধে আমাৰ হাতত কোনো প্ৰমাণ নাই সিবিআই অফিচৰ পৰা ফোন কৰিছিল মাটি পঠাইছে ৰাজৰ বিষয়ে অলপ ডিটেইলছ লাগে নন্দিতাৰ লগত তোমাৰ কথা হৈছিল নেকি মই ফোন কৰিছিল কি কলে তাই মোৰ লগত ভালদৰে কথাই নাপাতিলে ফোনটো কাটি দিছে দীপন নন্দিতাই তোমাক ভাল পায় গতিকে তাই তোমাক ক্ষমা নকৰাকৈ কেতিয়াও থাকিব নোৱাৰে আপুনি কিয় মনে মনে আছে একো নকয় কিয় কিবা খবৰ পাইছে নেকি ৰাজৰ পুলিচে কলে মোৰ চাকৰি জীৱনৰ ইমান বছৰৰ অভিজ্ঞতাৰ পৰা কওঁ আপোনালোকে হয়তো ৰাজক বিচাৰি আৰু লাভ নাই এনেকুৱা পৰিস্থিতিত গাড়ীখন উদ্ধাৰ হৈছে সেইটোৰ পৰা ভাব হয়তো ৰাজ আৰু উভতি নাহিব তথাপিও আমি আমাৰ অনুসন্ধান চলাই যাম এয়া আপুনি কি কৈছে ইন্সপেক্টৰ মই আপোনাক পাৰ্চনেলি জানো বাবেহে কথাখিনি কৈছোঁ আজিলৈকে এনেকুৱা যিমানবোৰ কেছ হৈছে প্ৰত্যেকটো কেছৰে ইনভেষ্টিগেশ্যনৰ শেষত আমি ভিক্টিমৰ ডেড বডিটোহে বিচাৰি পাওঁ কোনো কোনো ক্ষেত্ৰততো কেতিয়াবা ভিক্টিমৰ ডেড বডিটোও বিচাৰি নাপাওঁ গতিকে আমি কেছটো ক্লোজ কৰি দিওঁ সেইবাবে আপোনাক মই কথাখিনি কওঁ যাতে ভৱিষ্যতে তেনেকুৱা কিবা হ'লে একচেপ্ট কৰিবলৈ আপোনাৰ অসুবিধা নহয় আমাৰ ৰাজক চাগে আমি আৰু ঘূৰাই নাপাম কি কৈছে আপুনি এইবিলাক কি কৰো কোৱাচোন প্ৰিয়াক কেনেকে বুজাম তাইৰ আহিবলগীয়া সন্তানটো কি বুলি কম তাইক নাই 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 এইবোৰ মিছা কথা ৰাজৰ একো হোৱা নাই নাই ৰাজৰ একো হোৱা নাই জানে হেৰি ৰাজৰ একো হোৱা নাই অঁ মোৰ মনে কয় মই জানো ৰাজৰ একো হোৱা নাই ৰাজৰ একো হোৱা নাই ৰাজৰ একো হোৱা নাই অঁ আপুনি এইকেইদিন কামটো ভালদৰে চম্ভালক মই বাৰু পাৰিলে এপাক গৈ আহিম নাই নহয় অ' ঘৰত মানে অসুবিধা এটা হৈ আছে সেইকাৰণে কামলৈ যাব পৰা নাই ঠিক আছে হ'ব ৰাখক মা কমল ঘৰখনৰ সকলোৰে অৱস্থাবোৰ দেখি চাই ৰাজ উভতি আহিব বুলি ৰূপেও আশা এৰি দিছে আৰু এই প্ৰিয়াজনী তাই অসহায় অৱস্থাটো চাই থাকিবলৈ বৰ কষ্ট হয় কোনো ৰাস্তাই নোহোৱা হৈ গৈছে তথাপিও আমি হাৰ মানিলে নহ'ব আমি আমাৰ ফালৰ পৰা চেষ্টা কৰিবই লাগিব মইতো চেষ্টা কৰি আছো কেতিয়াবা এনেকুৱা পৰিস্থিতিত কি কৰিম একো ভাবি নোপোৱা হৈ যাওঁ মা সমস্যা আহিলে লগত সমাধানো লৈ আহে কেৱল কেতিয়াবা সমাধান বিচাৰি উলিয়াওঁতে সময় লাগে তুমি সঁচা কথাই কৈছা কিন্তু কাক বুজাম
বা এই আনসারটা বিচারিলে না বা কি হল শুনা নাই নাকি তোর ইমান মনটা কিয় বেয়া মা দেউতাই রুমত কান্দি আছে পুলিশে কইছে রাজদা হেনো কেতিয়াও আর আমার মাজলে উভতি নাহে হ্যাঁ এইবোৰ তই কি কইছ রাজদা কলে গল বা জানো মই নিলিজিলি ও তোমালোকে কিয় কান্দিছা মামা রাজদা কি আমার মাজলে কেতিয়াও উভতি নাহে নিলিজিলি তোমালোকে নাকান্দিবাচোন তেনেকুৱা একো নহয় আমি আছো নহয় নাকান্দিবা ৰাজক যেনেকৈ নহ'লো আমি বিচাৰি উলিয়াম আইতা তুমি কিয় এনেকৈ আছা তোৰ ককাৰলৈ আজি বৰকৈ মনত পৰিছে মোৰ যে ককাৰ কথা ভালকৈ মনতেই নাই কেনেকৈ থাকিব তই তেতিয়া তেনেই কণমানিজনী আছিলি আইতা তেতিয়া দীপনদা আৰু ৰাজদা কিমান ডাঙৰ আছিলে আইতা তুমি আকৌ মনটো বেয়া কৰিলা তোমাৰ ৰাজদালে মনত পৰিছে ন ৰাজদা কেতিয়া ঘূৰি আহিব আজি কিমান দিন হ'ল ল'ৰাটোৰ মুখখন দেখা নাই আইতা জিলি তই ইয়াতে আছ মই তোক আকৌ ৰুমত বিচাৰি গৈছিলোঁ কি হ'লনো মায়ে ভাত খাব মাতিছে আইতা তোমাকো মাতিছে ব'লা ভাত খাবলৈ তহঁত দুজনী যাচোন মই যাম যা আইতা সোনকালে আহিবা কিন্তু মই গৈ আছোঁ যা হে ভগৱান মই তোমাৰ পৰা আজিলৈকে একো বিচৰা নাই জীৱনত প্ৰথমবাৰৰ বাবে তোমাৰ পৰা কিবা এটা বিচাৰিছোঁ ৰাজক উভতাই আন অন্তত প্ৰিয়াৰ অৱস্থাটো চাই নন্দিতা হেল্ল' আজিলৈকে একো বিচৰা নাই জীৱনত প্ৰথমবাৰৰ বাবে তোমাৰ পৰা কিবা এটা বিচাৰিছোঁ ৰাজক উভতাই আন অন্তত প্ৰিয়াৰ অৱস্থাটো চাই যদি তুমি মোৰ এই প্ৰাৰ্থনা নুশুনা প্ৰিয়া বা তাই আহিবলগীয়া সন্তানটোৰ যদি কিবা হয় তেনেহ'লে মই তোমাৰ ওপৰত বিশ্বাস হেৰুৱাই পেলাম আপুনি এনেকৈ লাইট অফ কৰি আন্ধাৰে মুন্ধাৰে কিয় মন মাৰি বহি আছে প্ৰিয়া কেনে আছে তাই ঠিকেই আছে অনুপে কৈছে চিন্তা কৰিবলগীয়া একো নাই আপুনি কিয় ইমান ভাঙি পৰিছে পুলিচে সন্দেহে কৰিছে পুলিচে ক'লে বুলি মই মানি ল'ব নোৱাৰোঁ মোৰ সম্পূৰ্ণ বিশ্বাস আছে
রাজ এদিন ঘুরি আহিব, সি ভালে কুশলে আছে। দীপনে বা মোক কিয় ফোন করেছিল? ইস, মা অহার কারণে হঠাৎ তার ফোনটা কাটি দিল। সি বা কি ভাবিলে, মই এবার ফোন করে চাও নেকি? হ্যালো, হয়েছিলা নাকি? নাই, এনে বাগরি আসিল, টোপনি অহা নাই। তুমি ইমান রাতিলৈকে সাৰে আছা যে? মোর তেনেকৈ রাতি সুজাগরে থাকাটো অভ্যাস হয়ে গেছে। নন্দিতা, তোমাক মই বহুত দুখ দিছো। মোৰ কাৰণে তুমি আৰু কন্দাটো মই নিবিচাৰো। মই তোমাৰ চকুপানীৰ মোলে বুজি নাপালো। মই তোমাৰ এটোভাল চকুপানীৰো যোগ্য নহয়। মই তোমাৰ লগত যিমান অন্যায় কৰিলো তাৰ কাৰণে মই শাস্তি পোৱাৰ যোগ্য। মোক যি পাৰা শাস্তি দিয়া, প্লিজ। দীপন, তুমি কি মোক অলপো ভাল পোৱা নাছিলা? কিয় তেনেকৈ কৈছা? মই তোমাক বহুত ভাল পাওঁ। তেনেহ'লে তুমি মোক বিয়া পাতাৰ পাছতো পল্লৱীৰ লগত কিয় সম্পৰ্ক ৰাখিছিলা? মই সেইটোত আটাইতকৈ ডাঙৰ ভুল কৰিলোঁ। দেউতাক হোৱাৰ মুখত পৰিস্থিতি আৰু পল্লৱীৰ চক্ৰান্তত মই বৰ বেয়াকৈ ফচিলোঁ। তুমি কিয় কান্দিছা দীপক? কান্দিবতো মইহে লাগে। এগৰাকী নাৰী হিচাপে মই সকলো হেৰুৱালো, নিজৰ স্বামী, নিজৰ সংসাৰখন। নন্দিতা, প্লিজ তেনেকৈ নক'বা। মই বিচাৰোঁ আমাৰ এই ধুনীয়া সংসাৰখন আকৌ ভালদৰে চিজিল লাগক। আমি আকৌ আগৰ দৰে আমাৰ জীৱনটো আৰম্ভ কৰোঁ। নন্দিতা, তুমি এইখন ঘৰৰ পৰা যোৱাৰ পাছত ঘৰখনত বহুত নঘটিবলগীয়া ঘটনা ঘটিল। নহ'ব লগা ঘটনা মানে? তুমি যোৱাৰ দিনাই ৰাজে মোক বিচাৰি ওলাই গৈছিল, আৰু তেতিয়াই ঘটনা হৈ গ'ল আৰু মই একো গমেই নাপাওঁ। মই খঙত কোৱা কথাবোৰ যে এনেকে ফলিয়াব মই কেতিয়াও ভবা নাছিলো। নাই নন্দিতা, তুমি তেনেকৈ নাভাবিবা। যি হ'ব লগা আছিল হ'বই। মই তোমাক প্ৰাৰ্থনা কৰিছো, ৰাজক আমাৰ জীৱনলৈ উভতাই আনা। নীলাঞ্জনা যদি সঁচাকৈ নন্দিতাৰ এভ'ল্যুশ্যন কৰাই দিয়ে তেতিয়া কি হ'ব? মন মন্দিৰ, মন মন্দিৰ, ঘটনা হৈ গ'ল আৰু মই একো গমেই নাপাওঁ। প্ৰিয়াই চাগে মোক বৰ বেয়া পাইছে,
প্রিয়ায় আকো তোমাক কিয় বেয়া পাব প্রিয়াক মই এতিয়া মোৰ লগত জি হৈ আছে এদিন যেতিয়া তোমাৰ লগত হ'ব ৰাজদাৰ অবিহনে যেতিয়া তুমি জীৱন কটাব লাগিব তেতিয়া তুমি বুজি পাবা যে মই কিমান কষ্টত আছো মই খঙত কোৱা কথাবোৰ যে এনেকৈ ফলিয়াব মই কেতিয়াও ভবা নাছিলো নাই না দিতা তুমি তেনেকৈ নাভাবিবা যি হ'ব লগা আছিল হ'বই তুমি বা মই কিবা এটা ক'লে যে হ'ব তেনেকুৱাটো কথা নহয় দীপন তুমি সোনকালে মোৰ মাক বুজোৱা মোক এইখন ঘৰৰ পৰা লৈ যোৱা আৰু এনেকুৱা পৰিস্থিতিত মই তোমালোকৰ ঘৰত থকাটো অতি আৱশ্যক ঠিক আছে মই সোনকালে কিবা এটা কৰি আছোঁ এতিয়া ৰাতিও বহুত হ'ল নহয় তুমি শুই যোৱা এইটো অৱস্থাত তুমি টোপনি ক্ষতি কৰিলে আমাৰ আহিবলগীয়া সন্তানটিয়ে কষ্ট পাব নহয় আৰু তোমাৰোতো স্বাস্থ্যৰ যত্ন ল'ব লাগিব দীপন আজি মই বহুত সুখী আজি বহুত দিনৰ মূৰত তোমাৰ পৰা মৰম পাবলৈ মই আকৌ সক্ষম হৈছোঁ এতিয়া ৰাখা ভগৱান একমাত্ৰ তোমাৰ আশাতেই জীয়াই আছো মোৰ আৰু ধৈৰ্যৰ বান্ধ হেৰাই গৈছে ৰাজক আমাৰ জীৱনলৈ উভতাই আনা প্ৰভু মই আমাৰ আহিবলগীয়া সন্তানটোক কি উত্তৰ দিম কোৱা অন্তত সেই নিষ্পাপ শিশুটিৰ আহিবলগীয়া জীৱনটোৰ বাবে ৰাজক আমাৰ জীৱনলৈ উভতাই আনা প্ৰভু মই তোমাক প্ৰাৰ্থনা কৰিছো ৰাজক আমাৰ জীৱনলৈ উভতাই আনা কৃপা কৰা প্ৰভু কৃপা কৰা মিলি আইতাৰক চাহ একাপ দি আছো হ'ব মা কি হ'ল ললনা কিয় এনেকৈ আছা বাইদেউ মোৰ নীলাঞ্জনৰ কথাবোৰ লৈ বৰ চিন্তা হৈছে হয় দিয়া নীলাঞ্জনাই যে কেনেকৈ নিজৰ ছোৱালীজনীৰ সন্তান এবৰ্চন কৰাৰ কথা ভাবিব পাৰিছে তাকেই বাইদেউ নীলাঞ্জনাই যদি সঁচাকৈ নন্দিতাৰ এবৰ্চন কৰাই দিয়ে তেতিয়া কি হ'ব নন্দিতা আমাৰ ঘৰৰ বোৱাৰী মাকে ইচ্ছা কৰিলে এবৰ্চন কৰাব নোৱাৰিব নহয় মইতো সেইটোৱেই ভাবিছোঁ কিন্তু নীলাঞ্জনাই কথাবোৰ কিয় বুজি পোৱা নাই আমি মাৰ লগত কথাটো আলোচনা কৰোঁ বোলা মায়ে নিশ্চয় কিবা এটা সিদ্ধান্ত দিব অঁ বাইদেউ বলক বোলা চোৱা নন্দিতাক উভতাই অনাৰ কথাটো ময়ো নভবা নহয় কিন্তু দীপনে যিটো ভুল কৰিলে তাৰ পিছত নন্দিতাক আনিবলৈ গ'লে
নীলাঞ্জনাই জানো ইমান সহজে আনিবলৈ দিব? নীলাঞ্জনাই মানা কৰিলে নহ'ব নহয় মা। তাই এইখন ঘৰৰ বোৱাৰী আৰু বিয়াৰ পিছত নিজৰ শহুৰেকৰ ঘৰখনহে আচল ঘৰ। ঠিকেই, কিন্তু আমাৰ ঘৰৰ বোৱাৰী হিচাপে আমি জানো আমাৰ দায়িত্ব ভালকৈ পালন কৰিব পাৰিলোঁ। তোৰ আৰু নন্দিতাৰ বিষয়ে মাৰ লগত কথা পাতিলোঁ। আইতাই কি কৈছে মা? আইতাৰ তোৰ ওপৰত খং উঠি আছে। কালি মামাই মোক কৈছে ৰাজৰ গাড়ীখনৰ বাহিৰে হেনো তাৰ আজিলৈকে একো সন্ধানেই পোৱা নাই। দেউতাটো পুলিচ ষ্টেচন গৈছে, কিবা গম পায় নেকি? সেইবোৰ মোক নুসুধিবা, মই একো নাজানো। মন মন্দিৰ মন মন্দিৰ।